নমস্কাৰ বন্ধু বান্ধৱীসকল, ৱেলকাম টু মাই চেনেল নিবিৰ এণ্ড মমছ মিক্সাৰ। আকৌ আহিলোঁ এটা ৰেচিপিৰ ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক ভালে আছে, সুস্থ আছে। আজি মই বন্ধাকবিৰ এখন পিটিকা বনাবলৈ লৈছোঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। সদায় বন্ধাকবি খাই আমনি লাগে নহয় জানো, আৰু বহুতেই বন্ধাকবি বেয়াও পায়। আজি মই সেইকাৰণে ভাবিলোঁ কিমাননো আৰু ভাজি বনাই বনাই খাম, আজি এখন পিটিকাকে বনাওঁ। আহকচোন মই কেনেদৰে বনালোঁ চাওঁ। প্ৰথমে মই বন্ধাকবি এটা লৈছোঁ আৰু বন্ধাকবিৰ বুঢ়া পাতবিলাক, যিবিলাক ওপৰৰ অংশ মই পেলাই লৈছোঁ, মই ভিতৰৰ অংশটো লৈছোঁ আৰু ভালদৰে ধুই লৈছোঁ। আৰু এনেদৰে ধুই লোৱাৰ পিছত মই কাটিব লৈছোঁ। এনেদৰে প্ৰথমে দুফাল কৰি লৈছোঁ আৰু মই এনেদৰে কাটিম। কটাটো আপোনালোকৰ সুবিধা অনুসৰি কাটিব আৰু। মাত্ৰ এটা কথা মন কৰিলে হ'ল, যাতে খুব মিহি হয়, সেইটো মন কৰিব। খুব মিহি হ'লে খাবলৈও ভাল হয়। আৰু মই এয়া কাটিলোঁ, দেখিছেনে, মই ইমানেই মিহি কৰিব পাৰিলোঁ, ইয়াতকৈও আপোনালোকে মিহি কৰিব পাৰিব যদি ইচ্ছা কৰে। মই এনেদৰে কাটিলোঁ আৰু এইফালে এটা কেৰাহী গেছত তুলি দিলোঁ আৰু মই তাতে কাটি লোৱা বন্ধাকবিখিনিও দি দিলোঁ। আৰু তাতে মই এতিয়া অকণমান নিমখ এড কৰিম আৰু একো নিদিওঁ ইয়াত। নিমখ দিয়াৰ লগে লগে ইয়াৰ পৰা পানী নিজে নিজে ওলাব আৰু সেই পানীতেই মোৰ বন্ধাকবিখিনি সিজি যাব। আৰু যদি পানী দিয়া হয় তেতিয়া খাবলৈ বেয়া হয়, পিটিকাখন মানে সোৱাদযুক্ত নহ'ব। আৰু মই ইয়াত 3 মিনিটমান সময় কাৰণে এনেদৰে ৰাখি থ'ম। আৰু এইফালে মই পিটিকাত কি কি দিম চাওকচোন। প্ৰথমে নহৰু লৈছোঁ মই 5 ফুটা লৈছোঁ, শুকান জলকীয়া 3টা লৈছোঁ। জলকীয়াকেইটা জ্বলা হয় আৰু পিটিকা জ্বলা কৰি খালে ভাল লাগে নহয় জানো। আৰু এইফালে এটা পিঁয়াজ লৈছোঁ, পিঁয়াজটো মই মিহি কৰি কাটি ল'ম। আৰু আদা টুকুৰা লৈছোঁ, আদা টুকুৰাও কাটি ল'ম আৰু বিলাহীটো মই কাটি ল'ম। আৰু এয়া মই 3 মিনিটৰ পিছত চাইছোঁ ধুনীয়াকৈ সিজি গৈছে। মাজতে মই এবাৰ লৰাই দিছিলোঁ আৰু এয়া দেখিছে ধুনীয়াকৈ সিজি গৈছে। মই আপোনালোকক দেখাই দিম, এয়া চাওকচোন। এয়া মই হাতেৰে পিটিকি দেখাইছোঁ, এয়া ধুনীয়াকৈ সিজি গৈছে, দেখিছেনে। আৰু মই ইমানতে ৰাখিম, আৰু বেছিকৈ যদি সিজে তেতিয়া খাবলৈ ভাল নালাগে বেছিকৈ সিজিলে। আৰু মই ইমানতে ৰাখি দিম এতিয়া। আৰু মই এইফালে এটা কেৰাহী গেছত তুলি দিলোঁ। কেৰাহী গৰম হোৱাত মই তাত মিঠাতেল দিছোঁ আৰু মিঠাতেলখিনি গৰম হ'বলৈ বাট চাম। আৰু ইয়াৰ মিঠাতেল গৰম হ'ল, মই তাতে নহৰু কেইফুটাও ভাজি ল'ম এতিয়া। নহৰু কেইফুটাৰ লগতে কেঁচা জলকীয়া এটাও দি দিছোঁ আৰু এইখিনি এতিয়া মই ৰঙচুৱা হোৱাকৈ ভাজিম। মানে অলপ কোমল হ'ব লাগিব যিহেতু মই পিটিকা বনাম, সেইকাৰণে অলপ সময় এনেদৰে ভাজি থাকিম। এয়া দেখিছে মোৰ ৰঙচুৱাকৈ ভজা হৈ গ'ল। আৰু এতিয়া কেৰাহীৰ পৰা কাঢ়ি থ'ম আৰু সেই একেখিনি তেলতে মই বিলাহীটো লৈছিলোঁ যে, সেইটো ইয়াতে অকণমান ভাজি ল'ম, অকণমান সিজাই ল'ম। আপোনালোকে ইচ্ছা কৰিলে বিলাহীটো পুৰি ল'ব পাৰে, পুৰি ল'লে বেছি ভাল লাগে খাই। পুৰা গোন্ধটোতো সকলোৱে ভাল পায় নহয় জানো। আৰু মই এনেদৰেই লৈছোঁ আৰু ইয়াতে নিমখ অকণমান দি দিছোঁ সোনকালে সিজিবৰ কাৰণে। আৰু এয়া মোৰ বিলাহীও সিজি গ'ল, এতিয়া মই বিলাহীখিনিও কাঢ়ি থ'ব পাৰিম আৰু অকণমান ঠাণ্ডা হ'বলৈ দিম। আৰু মই এনেদৰে এখন প্লেটত গোটেইখিনি সামগ্ৰী লৈ ল'লোঁ। আৰু যিহেতু বিলাহী গৰম হৈ আছে, বন্ধাকবি গৰম হৈ আছে, মই অকণমান চুব পৰাত প্ৰথমে এয়া নহৰু কেইফুটা পিটিকি লৈছোঁ আৰু এনেদৰে গোটেইখিনি পিটিকি ল'ম। মই হাতেৰে কৰিছোঁ যিহেতু ঘৰৰ সদস্যসকলেই খাব, আপোনালোকে যদি এনেদৰে বেয়া পায় অন্য ব্যৱস্থা কৰি ল'ব। আৰু মই এনেদৰে পিটিকিছোঁ আৰু জলকীয়াকেইটা যে মই পুৰি ল'লোঁ, এটা ভাল ফ্লেভাৰ আহিব পুৰা, সেইকাৰণে পিটিকিছোঁ এনেদৰে ধুনীয়াকৈ। আৰু হাতখন অকণমান পুৰিব, উপায়টো নাই, পিটিকিবই লাগিব নহয় জানো। আৰু পিছত ভালদৰে ধুই পেলাম। আৰু পিঁয়াজটো এনেদৰে কাটি লৈছিলোঁ মিহিকৈ, আদাও কাটি লৈছিলোঁ। এতিয়া গোটেইখিনি মিশ্ৰণটো একেলগ কৰি আকৌ মই ভালদৰে মিহলি কৰিম। এই পিটিকাখন কিন্তু আপোনালোকে গৰমে গৰমে পৰিৱেশন কৰিব, নহ'লে খাবলৈ ভাল নালাগে, সেইকাৰণে ভাত হোৱাৰ অকণমান সময় আগতে বনাব। এয়া মোৰ মিহলি কৰা হৈ গ'ল আৰু এতিয়া মই তাতে মিঠাতেল এড কৰিছোঁ, কেঁচা মিঠাতেল। আপোনালোকে সকলোৱে জানে পিটিকাত কেঁচা মিঠাতেল দিলে কিমান ভাল লাগে খাই, ময়ো সেইকাৰণে দিছোঁ। মই কিন্তু বৰ বেছিকৈ দিয়া নাই, কমকৈ দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে বেছিকৈ দিব পাৰে। আৰু এতিয়া মই আকৌ পিটিকি ল'লোঁ আৰু এয়া দেখিছেনে মোৰ বন্ধাকবিৰ পিটিকাখন ৰেডি হৈ গ'ল। আৰু দেখিবলৈ ধুনীয়া লাগিছে নহয় জানো, আৰু খাবলৈও খুব সোৱাদযুক্ত হয়। ইমানেই ভাল লাগে যে বন্ধাকবি খাই বেয়া পোৱা সকলেও নিশ্চয় খাবলৈ ভাল পাব। আৰু আশা কৰোঁ মোৰ ভিডিঅ'টি চাই আপোনালোকৰ ভাল লাগিলে, আৰু যদি ভাল লাগিলে লাইক কমেণ্ট কৰিব।
আৰু লগতে নতুনকৈ চাই থকা সকললৈ এটাই মোৰ অনুৰোধ, প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব। আৰু পেজৰ পৰা যিসকলে চাইছে তেওঁলোককো অনুৰোধ জনাওঁ মোৰ পেজটো ফ'ল' কৰি ল'ব। আজিলৈ আহোঁ, আকৌ আহিম এটা ভিডিঅ'লৈ। আজিলৈ তেতিয়াহ'লে বাই বাই।